গৃহপ্ৰৱেশ দেশৰ ভিতৰতে দ্বিতীয় বৃহৎ গৃহপ্ৰৱেশ অনুষ্ঠান। একেলগে নতুন ঘৰত প্ৰৱেশ কৰিলে 3 লাখ হিতাধিকাৰীয়ে। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অনুষ্ঠান। এই অনুষ্ঠানতে মুখ্যমন্ত্ৰীয়ে ৰিমোট টিপৰ লগে লগে একেলগে একে সময়তে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত নিৰ্মাণ কৰা বাসগৃহত গৃহপ্ৰৱেশ কৰিলে 3 লাখ হিতাধিকাৰীয়ে। বিগত 2 বছৰত 15,000 কোটি টকা খৰচ কৰি নিৰ্মাণ কৰা PMAY-ৰ ঘৰত একেলগে 3 লাখ হিতাধিকাৰীয়ে প্ৰৱেশ কৰাটো এক বৃহৎ সাফল্য বুলি দাবী মুখ্যমন্ত্ৰীৰ। মুখ্যমন্ত্ৰীৰ মতে বিগত 75 বছৰত ৰাজ্যত এই কাম হোৱা নাছিল। ই দেশৰ ভিতৰত দ্বিতীয় বৃহৎ গৃহপ্ৰৱেশ বুলিও দাবী কৰিলে মুখ্যমন্ত্ৰীয়ে। স্বাধীন ভাৰতৰ ইতিহাসত এই ধৰণে দৰিদ্ৰ লোকৰ উন্নয়নৰ বাবে, উত্থানৰ বাবে আগতে কোনো চৰকাৰে এই ধৰণে কাম কৰিবলৈ সক্ষম হোৱা নাছিল। আজি আমাৰ বাবে সৌভাগ্যৰ কথা। মুখ্যমন্ত্ৰীয়ে দাবী কৰাৰ দৰে এনে সাফল্যৰ আঁৰতো কিন্তু ভয়ানক কাহিনী কিছুমান আছে। সেই কাহিনী দুৰ্নীতিৰ। ৰাজ্যত আটাইতকৈ ভয়াৱহ লুণ্ঠন হৈছে প্ৰধানমন্ত্ৰী গৃহ আৱাস যোজনাতেই। নিতৌ প্ৰায়বোৰ স্থানৰে পৰা আহি থাকে হিতাধিকাৰীক লুণ্ঠনৰ খবৰ। অৱশ্যে মুখ্যমন্ত্ৰীৰ মতে সংখ্যালঘু অধ্যুষিত এলেকাতহে PMAY-ৰ গৃহৰ নামত সৰ্বাধিক দুৰ্নীতি হৈছে। সেইকাৰণে আমি সদায় এইটো কথা চাব লাগে যে চৰ অঞ্চলত ঘৰবিলাক কেনেকুৱা হৈছে। 3 লাখ লোকৰ একেলগে গৃহপ্ৰৱেশৰ পিছত ৰাজ্য চৰকাৰৰ লক্ষ্য এইবাৰ 6 লাখ লোক। বাকী থকা এই 6 লাখ হিতাধিকাৰীক 2024 ফেব্ৰুৱাৰীৰ ভিতৰত ঘৰ দিয়াৰ অংগীকাৰ মুখ্যমন্ত্ৰীৰ। অনুষ্ঠানত মুখ্যমন্ত্ৰীৰ মতে উপস্থিত থাকে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী, বিভাগীয় মন্ত্ৰী ৰঞ্জিত দাস। বহু হিতাধিকাৰীয়ে অংশ লয় অনুষ্ঠানত। ব্যুৰ' ৰিপৰ্ট, DY365।